হেল্ল' ভিউৰ্ছ মই জীৱন দা লাইফে আপোনালোকৰ মাজলৈ পুনৰ এটি নতুন ভিডিঅ' লৈ আহিছোঁ এয়া দেখিছে নহয় ক'ৰবালৈ যাবলৈ ওলাইছোঁ বহুত নৰমত বোলো ঘৰলৈ যাওঁ কিন্তু এয়া চাৰি বজাৰ ৰ'দ দেই আবেলি চাৰি বজাৰ ৰ'দ ইমান খাওঁ খাওঁ মূৰ্তি ধৰি ওলাইয়ে আছে ছাত্ৰীটোলৈ আগবাঢ়ি আহিছোঁ যদিও খোজকাঢ়ি নোৱাৰিলোঁ খোজকাঢ়ি নোৱাৰা কাৰণে টুটু এখনতে উঠিলোঁ তাৰপিছত এয়া দেখিছে নহয় ৰাস্তাৰ অৱস্থা কি দুৰৱস্থা হালি দি গৈ আছোঁ আৰু আহি আহি পালোহি আমাৰ গন্তব্যস্থান ভজু ৰে'লৱে' ষ্টেচন ৰে'লৱে' ষ্টেচনটো অলপ পিছফালে লেতেৰা হৈছে যিহেতু মই পিছফালেদিয়ে উঠিছোঁ আৰু ৰ'বলৈ জেগা নাই কপাল কোচ খাই গৈছে ইয়াই মখ খোচাই থাকোঁতে আহি পালেহি নহয় মই যাবলগীয়া ট্ৰেইনখন সোমাইছিলোঁ আৰু তাকে বোলো কোনটো দবাত উঠোঁ বুলি লৰালৰিকৈ চাবলৈ গৈছোঁ ক'ত খালী হৈছে সেইটোও চাই লৈছোঁ আজিকালি ট্ৰেইনত এয়া বহিলোঁ বহি পেলাই বোলো পামগৈ এতিয়া এয়া পালোহি আৰু আমাৰ সাপেকা ষ্টেচনটো তাত নামিলোঁ সেয়া টুকটুকিবোৰ ৰৈ আছে তাত এনেকৈ আগবাঢ়িলোঁ খোজকাঢ়িয়ে আগবাঢ়িলোঁ ৰ'দটোত কাৰণে ছাত্ৰীটো মেলি লৈছোঁ হঠাতে ইমান ৰ'দ দিছে মেঘ আছে যদিও বৰষুণ দিব চাগে পিছলৈ আগবাঢ়ি আছোঁ ৰাস্তাটো বেয়া যে চাই চিতি খোজকাঢ়িব লাগে ঘৰটোৰ ওচৰতে বাৰু এই এনেকৈ আগবাঢ়ি থাকোঁতেই এয়া দেখিছে নহয় এইটো এটা শীতলা মন্দিৰ পীপলগছজোপা এয়া মহাদেৱৰ মন্দিৰ আছিলে কিন্তু কিবা কাৰণবশতঃ মানে বেলেগলৈ লৈ যোৱা হ'ল সৰুৰ পৰা দেখি থকা যে মূৰ দুৱাই গৈছোঁৱে এয়া তাৰপিছত এনেকৈ আগবাঢ়ি গৈ থাকোঁতে গৈ থাকোঁতে ঘৰে পালোগৈ ঘৰতে এয়া খালী ফুলৰ ফুলখিনিহে মই মানে ফটো তুলি থৈছোঁ দেই এয়া মাৰ হাতৰ পৰশত জীয়া হৈছে আৰু আমিতো নাথাকোঁৱেই সময়ে নাপাওঁ এয়া মায়ে কৰি থৈছে এই আবেলি পৰিৱেশটো চাওকচোন ইমান শান্ত তাৰপিছত আৰু মেঘে উদলাই আনিছে এফালে ভিতৰত দেখিছোঁ আহি পেলাই ভণ্টিয়ে ফুচকা বনোৱাত লাগিছে মই বোলো আজি খাম ভালেই হ'ব বৰষুণ দিলেতো আৰু ভাল হ'ব তাৰপিছত বোলো কি কি কৰিব লাগে অলপ কৰি দিওঁ চাটনি বনাবলৈ এয়া বস্তুবোৰ গোটাই লৈছোঁ লাহেকৈ আৰু ফুচকা হ'ল চাটনি আৰু টেঙা পানী বনাই ল'লোঁ খালোঁ আৰু ফটো এখনো তুলি থৈছোঁ চাগতে পিছদিনা আহিবলৈ ল'লোঁ এয়া ডাৱৰ ৰাতি বৰষুণ দিলে তাৰপিছত এয়া মিমি শুই আছে আহি ৰ'ম পালোহি ওলাই মেলি ল'লোঁ আৰু কলেজলৈ বুলি আগবাঢ়িছোঁ কলেজলৈ ওলাইছোঁ দেৰি হৈছে ল'লে এইফালে দুগৰাকী আহি আছে এনেকৈ গৈ আছো এতিয়া লগৰজনীৰ ওচৰলৈ আহিছো আৰু ঘৰত চাওক ৰাইজ ভাল লাগিছেনে মজা ফাৰ্ষ্ট ক্লাছ একদম ওলাই আহিবলৈ পোৱাই নাই ঘামি তি আহি আহি কলেজৰ ওচৰৰ পৰা ডায়েট আমাৰ ডায়েটখন ভিতৰত প্ৰাৰ্থনা কৰি আহি সোমালোঁ চবৰে ডিছকাশ্যন কি হ'ব কি নহ'ব কি আছে এইফালে অঁ এইফালে আহিলে হোমৱৰ্ক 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 এইফালে হোমৱৰ্ক তাৰপিছত মোৰ এইফালে হোমৱৰ্ক মেম কিবা কামত থকাৰ কাৰণে আমাক ক্লাছটো ল'ব নোৱাৰিলে সেইকাৰণে আমি নিজেই নি কামখিনি কৰি আছোঁ যিখিনি কৰিবলৈ দিছিলে তাৰ মাজতে আৰু অলপ হাঁহি ধেমালি এইবোৰ কৰি থাকিলোঁ এইবোৰকে সাঁচি ৰাখিছোঁ পিছলৈ আকৌ এইখিনিকে চাই মনত পৰিব নহয় দেখিছে নহয় ৰাতিপুৱা ৰ'দ এতিয়া আকৌ বৰষুণ কিন্তু ভাল লাগিছে বতৰটো একদম ঠাণ্ডা কৰি দিলে তাৰপিছত কলেজৰ পৰা ৰুমলৈ আহিলোঁ ৰুমৰ পৰা বোলো তেওঁ কিবা বস্তু কিনিব আছে ভজোঁ চহৰখনলৈ যাওঁ বুলি ভাবিলোঁ আৰু তাকে চাওকচোন ইমান ধুনীয়া প্ৰকৃতিৰ এই দৃশ্য বৰষুণৰ পিছত মেঘৰ চাদৰে একদম পাহাৰখন লুকুৱাই ৰাখিছে ইমান ধুনীয়া লাগিছে মানে গছৰ ডালকেইটা ফেৰেঙনিৰ মাজেৰে দেখিবলৈ ভাল লাগিছে পাহাৰখন তাকে বোলো এতিয়া যাওঁ ৰাস্তাই ৰাস্তাই গৈ আছোঁ গাড়ী গৈছে লগৰজনী আগে আগে ৰ'দ বৰষুণৰ বাবে বেমাৰতে পৰিলোঁ দুই এটা মেডিকেল চপত ফিল্ড লৈ পেলাই আগবাঢ়িলোঁ এয়া দেখিছে নহয় ভিৰ হৰ্ণ মাৰিছে আচলতে ৰেল মিছিলে কাৰণে ৰে'ল গেটখন পেলাই থৈছিলে এতিয়া মানুহবোৰ ইপাৰ সিপাৰ হৈছে আৰু তাৰপিছত ফলৰ দোকানখন দেখিলোঁ ফলৰ দোকানখন দেখি বোলো বহুত বহুত দিন আম খোৱা নাই বোলো আম খাই লওঁগৈ আম লৈয়ে যাওঁ বোলো তাকে দৰদাম কৰি আছোঁ দাদাৰ লগত আম কিনিলোঁ সৰু আম বাচি পাতিছে বেলেগ এদিনা নিমহি আঙৰ একেদিনাই নিলোঁ এয়া দেখিছে নহয় আমাৰ দায়িত্ব শেষে নহয় বহুতে ইউনিফৰ্মৰ বস্তু লয় আন্ধাৰ হ'ল সিঁৰ মিহি মিহিকাই গৈ আন্ধাৰ উন্ধাৰ ওলাইছোঁ সিঁৰ মিহি মিহিকে আকাশখনে দুপাল দুপাল পানী পেলাইছে তিকে আহিছোঁ আমাৰ ভতু কাউণ্টখন তেনেকুৱাই আৰু বাইদেউ